এইবাৰ নিৰ্বাচনত যোৰহাটৰ ৰাইজ জিকিব নিজিকে ৰাৱণৰ অহংকাৰ প্ৰকৃত ৰাম ভক্ত এইবাৰ জিকিব যোৰহাটত নিৰ্বাচনী প্ৰচাৰ চলাই আহমগুৰিত এই মন্তব্য কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ প্ৰতিপক্ষক বলিউড আৰু অসমীয়া ছবিৰ চিত্ৰনাট্য ৰচনাৰ পৰামৰ্শ সাংসদগৰাকীৰ আওপকীয়াকৈ বিজেপিক সমালোচনা গৌৰৱ গগৈৰ বিজেপিয়ে চিনেমা নিৰ্মাণ কৰিলে ভাল চলিব বুলিও কটাক্ষ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ আমি আপোনালোকক দেখুৱাইছো এই নিশাৰ ভাগত কালি নিৰ্বাচনী প্ৰচাৰ চলাইছিল কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী তথা বৰ্তমানৰ কাজিৰঙা কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়ে এইদৰে দিন নিশা একাকাৰ কৰি নিৰ্বাচনী প্ৰচাৰৰ অভিযানত নামি পৰিছে আৰু কালিৰ দিনটোত আমগুৰিত নিৰ্বাচনী প্ৰচাৰ চলাই এইদৰে দেখিবলৈ পোৱা গ'ল গৌৰৱ গগৈ সৰব হৈ পৰিল বিজেপিৰ বিৰুদ্ধে গৌৰৱ গগৈয়ে আওপকীয়াকৈ বিজেপিক

আৰু যিদৰে ৰাইজ ওলাই আহিছে যিদৰে ৰাইজে আমাক আদৰিছে যিদৰে ৰাইজে উৎফুল্লিত হৈ ওলাই আহিছে যোৰহাটতে কওক আজি গোটেই দিনটো আপোনালোকে দেখা পালেই যে ডিমত কিমান মানুহ ওলাই আহিলে আৰু আজি এতিয়াও সন্ধিয়া সময়ত আমাৰ শিৱসাগৰ নগৰত আমি বিৰোধী মঞ্চৰ ফালৰ পৰা সকলো আমাৰ দলৰ বিভিন্ন দলৰ নেতাসকল ওলাই আহিলে ত' সেইটোৱে প্ৰমাণ কৰে যে এইবাৰ যোৰহাটৰ ৰাইজ জিকিব কোনো ৰাৱণৰ অহংকাৰ নিজিকে এইবাৰ আমাৰ সকলোৱে আমি বাস্তৱ ৰাম ভক্ত আমি এইবাৰ জিকিবলৈ ওলাই আহিছোঁ কেতিয়াবা ৰাজনীতিৰ পৰা যদি অলপ সময় পায় তেতিয়া অলপ বলিউড চিনেমা অসমীয়া চিনেমাও তেওঁলোকে অলপ স্ক্ৰিপ্টবোৰ লিখিব লাগে খুব মানে ভাল ভাল তেওঁ কাল্পনিক কথা কৈ থাকে মই ভাবিছোঁ খুব ভাল এটা পলিটিকেল থ্ৰিলাৰ পলিটিকেল থ্ৰেইলৰ ওপৰত তেওঁ এটা চিনেমা দিয়ক লাগিলে নিজে তাত তেওঁ যদি এটা কাষ্টৰ ভিতৰত সোমাবলৈ বিচাৰে নিজে এটা হওক নিজৰ নিজেই প্ৰডিউচাৰ হওক পইচাটো অভাৱ নাই নিজেই প্ৰডিউচাৰ হওক নিজেই ডিৰেক্টৰ হওক নিজেই ৰেক্টৰ হওক অঁ খুব ভাল চলিব মই আহিম চাওঁ চাওঁ